মৰমৰ কণিহত, তোমালোকে সকলোৱে নিশ্চয় ৰামধেনু দেখিছা। বাৰিষাৰ আকাশত সূৰ্যৰ পোহৰ বিস্ফোৰিত হৈ আকাশৰ ইমূৰৰ পৰা সিমূৰলৈ জুৰি থকা সাতুৰঙী ৰামধেনু যি দেখা নাই, তেওঁ ৰামধেনুৰ সৌন্দৰ্য কেতিয়াও অনুভৱ কৰিবই নোৱাৰে। আজি মই তোমালোকৰ মাজলৈ সেই ৰামধেনুৰ বিষয়ে এটি কবিতা লৈ আহিছোঁ। কবিতাটোৰ নাম ৰামধেনু কাৰ ধেনু, কবি দেবেন্দ্ৰনাথ আচাৰ্য। তেনেহ'লে অকণিহঁত কবিতাটো শুনাচোন তোমালোকে। ৰামধেনু কাৰ ধেনু হাতৰংগী, ডাৱৰে ভগাই লোৱা পোহৰ নেকি? বেঙুনীয়া গাঢ় নীলা, নীলা সেউজীয়া, হালধীয়া সুমুথিৰা আৰু ৰঙচুৱা, হাতো ৰং লগ লাগি বগা ৰং হয়, একো ৰং নাথাকিলে ক'লা বুলি কয়। পানীৰ কণিকাবোৰে মেঘৰ বুকুত প্ৰতিশৰণেৰে ভাঙি বগা পোহৰক হাত ৰঙী ৰামধেনু জিলিকাই তোলে বাৰিষাৰ আকাশত মহন ৰূপেৰে। হাতোটা ঘূৰাই টানে সূৰ্যৰ ৰথ, হাতী পতি দেখি হেৰুৱালে গতিপথ। নাতিনী কোলাটোলৈ বুঢ়ীয়াই কয়, ৰামধেনু মোৰ ধেনু হাত ৰং তয়।